जी महिलाय ए सारिता कथा हाहि हाहि सह्य करिब पारे हे महिला चरित्रहीन। आजिर एई भिडिओटो आपोनार बाबे अति गुरुत्वपूर्ण कारण आजिर एई भिडिओटो जदि आपुनि साइ थय तेन्ते अनागत दिनत आपुनि नारीर महिमा बुझिब पारिब। नमस्कार, मैं कृष्ण भूं, आपुनि साइ आछे बी पजिटिभ एन्ड अलवेज बी पजिटिभ। कोवा हय कुटिले नारीर चरित्र ब्रह्मायु বুজি পোৱা নাছিল। কোন চাৰিটা কথা হাঁহি হাঁহি সহ্য কৰিলে এগৰাকী মহিলাক আপুনি চৰিত্ৰহীন বুলি ধৰি ল'ব পাৰে, সেই কথাখিনি বিশ্লেষণ কৰিবলৈ আপোনাক এটা বৰ মনোগ্ৰাহী কাহিনী ক'বলৈ ওলাইছোঁ। এবাৰ এজন সন্ন্যাসী তীৰ্থযাত্ৰাৰ বাবে গৈ আছিল। যাওঁতে যাওঁতে সন্ধিয়া হৈ গৈছিল। তেওঁ দেখিলে তেওঁৰ আগে আগে এজন মানুহ আৰু এগৰাকী মহিলা গৈ আছিল। সন্ন্যাসীজনে তীৰ্থযাত্ৰীজনক মাত লগালে, হেৰা শুনাচোন, মই এজন তীৰ্থযাত্ৰী, মোৰ আৰু বহুদূৰ যাবলগীয়া আছে, কিন্তু ৰাতি হোৱাৰ বাবে মই আৰু আগলৈ যাব নোৱাৰা হ'লোঁ। আজি ৰাতিটোৰ বাবে তোমাৰ ঘৰত মোক আশ্ৰয় দিব পাৰিবানে? পুৱাই মই গুচি যাম। সন্ন্যাসীজনৰ এই কথা শুনি মানুহজনে ক'লে, কোনো কথা নাই, সন্ধিয়া সময় আপুনি মোৰ দুৱাৰমুখলৈ আহিল, আপুনি মোৰ অতিথি, অতিথিক সেৱা কৰা মানে ভগৱানক সেৱা কৰা। মানুহজনে পত্নীক ক'লে, হেৰা শুনাচোন, আজি ৰাতি এওঁ আমাৰ অতিথি, তুমি এওঁক লৈ ঘৰলৈ যোৱা আৰু থকা খোৱাৰ ব্যৱস্থা কৰা, মই অলপ আগৰ পৰা মদিৰা পান কৰি আহোঁ। সিমানখিনি কৈয়েই মানুহজন আঁতৰি গ'ল। মানুহজনৰ পত্নীয়ে সন্ন্যাসীজনক লগত লৈ ঘৰলৈ উভতি আহিল আৰু মনে মনে বহুত বেছি ফূৰ্তি পালে, কাৰণ মহিলাগৰাকীৰ চৰিত্ৰ খুব বেয়া আছিল। তাই ভাবিলে যিমান পাৰি সিমান সোনকালে সন্ন্যাসীৰ খোৱা খোৱাৰ ব্যৱস্থা কৰি প্ৰেমিকক লগ পাব পাৰিম। যিদিনা আকাশ মেঘেৰে আৱৰি থাকে, ঘোৰ অন্ধকাৰ হয়, অন্ধকাৰৰ বাবে পথেৰে অহা যোৱা কম হয়, স্বামী যেতিয়া বাহিৰলৈ যায় তেতিয়াই চৰিত্ৰহীন মহিলাগৰাকীৰ মন চঞ্চল হৈ পৰে। এনেকুৱা মহিলাৰ স্বামীৰ প্ৰতি কোনো অনুৰাগ নাথাকে, বিপৰীতে পৰপুৰুষৰ প্ৰতি আসক্তি থাকে। পৰপুৰুষৰ বাবে সাজোন কাচোন কৰিহে তেনেকুৱা মহিলাই ভাল পায়। এনেকুৱা মহিলাৰ মন পৰপুৰুষৰ প্ৰতি আকৰ্ষিত হয়। তেনে মহিলাই নিজৰ কুলৰ বিনাশো চাব পাৰে, নিন্দাও সহিব পাৰে, আৰু কাৰোবাৰ যদি প্ৰাণহানিও হয় হাঁহি হাঁহি স্বীকাৰ কৰিব পাৰে। নষ্ট চৰিত্ৰৰ মহিলাগৰাকীয়ে সন্ন্যাসীজনক খুৱাই বুৱাই ক'লে, বাবা, আপুনি খন্তেক বিশ্ৰাম কৰক, মই বান্ধৱী এগৰাকীৰ ঘৰলৈ যাওঁ, তেওঁক দেখা কৰি সোনকালেই ঘূৰি আহিম। এইখিনি কৈ সাজি কাচি মহিলাগৰাকী ঘৰৰ পৰা ওলাই আহিল। আহিয়েই মহিলাগৰাকীয়ে দেখিলে তেওঁৰ স্বামী দেখোন ঘৰলৈ উভতি আহি আছে। গিৰিয়েকক দেখি মহিলাগৰাকীয়ে ভয়ত ভিৰাই লৰ মাৰিলে আৰু গৈয়ে সাজোন কাচোনখিনি বেয়া কৰি পুনৰ আগৰ দৰে হৈ ঘৰত আৰামত বহি থাকিবলৈ ধৰিলে। স্বামী নিচাত মাতাল, তথাপি তেওঁৰ জ্ঞান আছিল। পত্নীয়ে কিয় তেনেকৈ পলাল সেইটো মূৰত লাগি গ'ল মানুহজনৰ। নিচাত থাকিও মানুহজনে ভাবিলে, কিছু সময়ৰ পূৰ্বলৈকে এওঁটো তেনেই সাধাৰণভাৱে আছিল, হঠাৎ ইমান সাজোন কাচোন কৰি এওঁ ক'ত যাব বিচাৰিছিল? পত্নীৰ চৰিত্ৰ তেওঁ বুজি পালে, কাৰণ আগৰে পৰা পত্নীৰ বদনাম মানুহৰ মুখত তেওঁ শুনি আহিছিল। ঘৰত সোমাই পত্নীৰ ফালে চাই মানুহজনে পত্নীক সুধিলে, তই ক'ত গৈছিলি? পত্নীয়ে ক'লে, কি কথা কয়, মই আকৌ ক'ত যাম? সুৰাৰ নিচাত চকুৰে আপুনি যি টি দেখিছে। স্বামীয়ে ক'লে, তোৰ কথা মই বহুদিনৰে পৰা শুনি আহিছোঁ, আজি নিজ চকুৰে মই তোক দেখিলোঁ, এতিয়া মোৰ পূৰা বিশ্বাস হৈ গৈছে, তই মোৰ চকুত ধূলি দি বেলেগক লগ কৰি আহিছ, আজি তোক মই ভাল চিকিৎসা কৰিম। সেইবুলি পত্নীক খুব পিটিলে মানুহজনে আৰু পত্নীক ঘৰৰ খুঁটা এটাত বান্ধি থ'লে। নিচাত থকাৰ বাবে মানুহজনো শুই গ'ল। তেনেকুৱাতে মহিলাগৰাকীৰ প্ৰতি সুৰাৰ নিচাত শুই যোৱা দেখি মহিলাগৰাকীৰ এজনী বান্ধৱী আহিল আৰু আহিয়েই ক'লে, দূৰৈত তোমাৰ প্ৰেমাস্পদ তোমাৰ বাবে অপেক্ষা কৰি আছে, খঙত আছে তেওঁ, তুমি এতিয়াই তেওঁৰ কাষলৈ যোৱা। মহিলাগৰাকীয়ে ক'লে, তোমাৰ কথা ঠিকেই আছে, কিন্তু এই মুহূৰ্তত মই কঠিন বান্ধোনত আছোঁ, মই তেওঁৰ ওচৰলৈ কেনেকৈ যাম? স্বামীক দেখুৱাই ক'লে, এইটো পৰি আছে চোৱা কাষতে, সাৰ পাই মোক নেদেখিলে শেষেই হ'ব, এতিয়া তুমিয়ে কোৱা এই পৰিস্থিতিত মই কৰোঁ কি? তেতিয়া বান্ধৱীজনীয়ে ক'লে, তোমাৰ প্ৰতি সুৰাৰ নিচাত ঘোৰ টোপনিত আছে, এওঁ পুৱাৰ পূৰ্বে সাৰ কেতিয়াও নাপায়,
মই এটা কাম কৰোঁ, তোমাৰ বান্ধ খুলি তোমাৰ জেগাত মই ৰৈ দিওঁ, তুমি তেওঁক লগ কৰি আহা আৰু আহি মোৰ বান্ধটো খুলি দিবা। বান্ধৱীয়ে যেনেকৈয়ে ক'লে মহিলাগৰাকীয়ে তেনেকুৱাই কৰিলে। নিজৰ জেগাত বান্ধৱীক বান্ধি প্ৰেমিকক লগ কৰিবলৈ গুচি গ'ল মহিলাগৰাকী। ইফালে ইয়াত মহিলাগৰাকীৰ মাতাল স্বামী টোপনিৰ পৰা সাৰ পালে। নিচাৰ চোক কমি যোৱাৰ বাবে খঙো তেওঁৰ কমি আহিল। মানুহজনে ক'লে, শুন, আজিৰ পৰা তই বাহিৰলৈ যাব নোৱাৰ আৰু মোক টানকৈও ক'ব নোৱাৰিবি। যদি এইখিনি তই কৰ, তেন্তে তোৰ বান্ধটো মই খুলি দিব পাৰোঁ। কিন্তু বেচেৰাই গমেই নাপায় যাক তেওঁ বান্ধ খুলি দিম বুলি কৈছে সেয়া তেওঁৰ পত্নী নহয়, সেয়া তেওঁৰ পত্নীৰ বান্ধৱীহে। মাতিলেই মাতত ধৰা পৰিম বুলি ভাবিয়েই বান্ধৱীগৰাকীয়ে কোনো উত্তৰ নিদিলে। মানুহজনে পুনৰ সেই একেখিনি কথাই ক'লে, কিন্তু মহিলাগৰাকীৰ বান্ধৱীয়ে একোৱেই নামাতিলে। কোনো উত্তৰ নিদিয়াত মানুহজনৰ আকৌ বহুত বেছি খং উঠি গ'ল আৰু খঙত হিতাহিত জ্ঞান হেৰুৱাই চুৰিৰে মহিলাগৰাকীৰ বান্ধৱীৰ নাকটো কাটি দিলে আৰু গালি দি দি আকৌ শুই গ'ল। ইফালে সন্ন্যাসীজনে এই সকলোখিনি দেখি আছে। কিছু সময়ৰ পিছত মহিলাগৰাকী আহিল। আহিয়েই বান্ধৱীক সুধিলে, তই ঠিকে আছতো? মই যোৱাৰ পিছত কিবা খেলিমেলি হৈছিল নেকি? বান্ধৱীজনীয়ে ক'লে, তই জলদি মোৰ বান্ধটো খোল, তোৰ মানুহটোৱে তই বুলি ভাবি মোৰ নাকটো কাটি দিলে। মহিলাগৰাকীয়ে লগে লগে বান্ধটো খুলি দিলে। বান্ধৱীগৰাকী দৌৰি নিজৰ ঘৰলৈ গ'ল। কটা নাকটো লৈ বান্ধৱীগৰাকীয়ে ঘৰ পালেগৈ আৰু মনে মনে ভিতৰত সোমাই থাকিল। মাতাল মানুহজনে আকৌ সাৰ পালে। সাৰ পাই চিঞৰিলে, তই মাতিবি নে তোৰ এবাৰ কাণখনো কাটি দিওঁ? মহিলাগৰাকীয়ে চিঞৰি উঠিল, ক'লে, মূৰ্খ, মোৰ দৰে সতীক নাক কাটিব পৰা, বদনাম কৰিব পৰা এই দুনিয়াত কোন আছে? নাটক ৰচি মহিলাগৰাকীয়ে চিঞৰি চিঞৰি ক'লে, হে দেৱতা, হে চন্দ্ৰ সূৰ্য অগ্নি বৰুণ ইন্দ্ৰ দেৱতা, পৃথিৱী আকাশ পাতাল, যদি তোমালোকৰ দৃষ্টিত মই পবিত্ৰ, যদি মই মনত বেলেগ পুৰুষক ৰখা নাই, তেন্তে মোৰ নাকটো আকৌ আগৰ দৰে সুন্দৰ কৰি দিয়া। যদি মোৰ মনত তিল মানো পৰপুৰুষৰ প্ৰতি আকৰ্ষণ আছে, তেন্তে তুমি মোক জ্বলাই ভস্ম কৰি দিয়া প্ৰভু। তাৰপিছত চৰিত্ৰহীন মহিলাগৰাকীয়ে পতিলৈ চাই ক'লে, হে মূৰ্খ মানৱ, চা, মোৰ পতিব্ৰতা শক্তিৰ বলত মোৰ নাকটো আগৰ দৰেই ঠিক হৈ গ'ল। পত্নীৰ কথা শুনি মানুহজনে ভালকৈ নাকটো চাব ধৰিলে। তেওঁ দেখিলে পত্নীৰ নাকটোততো একো দাগ নাই, আগৰ দৰেই জোৰা লাগি গ'ল আৰু মাটিত বহুত তেজ পৰি আছিল। মানুহজনে পূৰা ভয় খালে। ভয়তে পত্নীৰ বান্ধটো খুলি দিলে আৰু বহুৱাই লৈ বিভিন্ন ধৰণেৰে ক্ষমা খুজিবলৈ ধৰিলে। মানুহজনে সেইখিনিকে চমৎকাৰ বুলি ভাবি পত্নীক দেৱী জ্ঞান কৰিবলৈ ধৰিলে। কিন্তু এই সকলোবোৰ নীৰৱে চাই আছিল সন্ন্যাসীজনে। গোটেই ৰাতি উজাগৰে থাকি সন্ন্যাসীজনে তেওঁলোকৰ এই নাটকখনেই চাই আছিল। সন্ন্যাসীজনে ভাবিলে, চৰিত্ৰহীন মহিলাৰ কি যে লীলা! দুষ্ট নাৰীয়ে সময় চাই পুৰুষক হাঁহে, কন্দাজনৰ লগত কান্দে আৰু যিজনে পচন্দ নকৰে সেইজনৰ সৈতে মিঠা মিঠা কথা কৈ তেওঁক বশ কৰি ৰাখে। এনেকুৱা মহিলাৰ কথাত অমৃত আৰু মনত হলাহল বিষ থাকে আৰু কামনা থকা পুৰুষে এই অলপ সুখতেই বলিয়া হৈ পৰে। এইবোৰ ভাবি ভাবি এটা বৰ কষ্টৰ ৰাতি পাৰ কৰিলে সন্ন্যাসীজনে। ইফালে নাক কটা বান্ধৱীয়ে ভাবিলে, ৰাতিটো যেনে তেনে পাৰ হ'ল ঠিকেই, এতিয়া ৰাতিপুৱাই স্বামীক কি ক'ম, এই কথাটো লুকুৱাবলৈ কি কৰা যায়? এনেকৈ ভাবি থাকোঁতেই তেওঁৰ স্বামী আহি পালে। স্বামীয়ে ৰাতি ৰজাৰ তাত কাম বিচাৰি গৈছিল, পুৱাই আহি পালে। আহিয়েই কিবা এটা কাটিবলৈ পত্নীৰ পৰা এখন কটাৰী বিচাৰিলে, কিন্তু পত্নী আগৰ পৰাই সাজু। পত্নীয়ে কটাৰীখন ভিতৰৰ পৰা দলিয়াই দিলে। দলিয়াই দিয়া দেখি খং উঠিল স্বামীৰ। স্বামীয়ে খঙতে কটাৰীখন দলিয়াই দিলে পত্নীৰ ফালে। চতুৰ পত্নীয়ে তাতেই এটা সুযোগ পাই গ'ল। পত্নীয়ে চিঞৰিবলৈ ধৰিলে, তেওঁক স্বামীয়ে নাকটো কাটি দিলে বুলি কান্দি কান্দি চিঞৰিবলৈ ধৰিলে। বাহিৰলৈ ওলাই আহি বেয়া বেয়াকৈ চিঞৰিবলৈ ধৰিলে, মোক মোৰ স্বামীয়ে নাক কাটি দিলে, মোক মোৰ স্বামীয়ে নাক কাটি দিলে, এই দুষ্টই মোক নাক কাটি কলংকিত কৰি পেলালে। মহিলাগৰাকীৰ চিঞৰ শুনি দৌৰি আহিল ৰজাৰ চিপাহী আৰু পিটি পিটি মানুহজনক ৰজাৰ দৰবাৰলৈ লৈ গ'ল চিপাহীয়ে আৰু গৈ ৰজাক ক'লে, ই বিনা দোষত পত্নীৰ নাক কাটিছে, ইয়াক কঠোৰ দণ্ড দিব লাগে। ৰজাই সুধিলে, তোমাৰ পত্নীয়ে কি অপৰাধ কৰিছিল যাৰ বাবে তুমি নাক কাটি দিলা? কি তেওঁ পৰপুৰুষক বিচাৰিছিল নেকি, নে অচিনাকি পুৰুষৰ সৈতে কথা পাতিছিল, নে কিবা চুৰি কৰিছিল? সঁচা কথা কোৱা। ৰজাৰ কথাৰ কোনো উত্তৰ নিদিলে মানুহজনে। ৰজাই ভাবিলে, ই মনে মনে আছে যেতিয়া সকলো সত্য। ৰজাই চিপাহীক ক'লে, ইয়াক শাস্তি দে,
ইফালে সন্ন্যাসীয়ে দেখিলে এজন নিৰ্দোষী শাস্তি পাবলৈ গৈ আছে। পত্নীৰ মিছা অভিযোগৰ বাবে মৃত্যুদণ্ড ভুগিবলৈ গৈ আছে এজন নিৰ্দোষীয়ে। সন্ন্যাসীজনে ধৈৰ্য ধৰি থাকিব নোৱাৰা হ'ল। দৌৰি গৈ তেওঁ ৰজাৰ দৰবাৰ পালেগৈ। গৈ ৰজাক ক'লে, হে মহাৰাজ, এয়া ঘোৰ অন্যায় হ'বলৈ গৈ আছে। এই দৰিদ্ৰ মানুহজন একেবাৰে নিৰ্দোষী, পত্নীৰ চতুৰতাৰ বলি হৈছে এওঁ। ৰাতি কি হৈছিল সমগ্ৰ কথা ৰজাক বিৱৰি ক'লে সন্ন্যাসীজনে। ৰজাই এইবাৰ সেই চতুৰ পত্নীগৰাকীৰ মাতাল স্বামীজনক মাতি পঠিয়ালে। মাতাল স্বামীজনে ক'লে, হয় মহাৰাজ, ভুলবশতঃ ময়ে মোৰ পত্নী বুলি ভাবি এওঁৰ নাকটো কাটি দিলোঁ। তেতিয়া ৰজাই নিৰ্দোষীজনক মুকলি কৰি দিলে আৰু মাতালজন, মাতালজনৰ পত্নী আৰু মাতাল পত্নীৰ বান্ধৱীৰ নাক কাণ কাটি এৰি দিলে ৰজাই। সন্ন্যাসীজনে তেতিয়া ভাবিলে, এজন নিৰ্দোষীক বচোৱাটো তীৰ্থযাত্ৰাৰ কম নহয়। কিন্তু এই সমগ্ৰ ব্যৱস্থাত সন্ন্যাসীজনে নিৰ্দোষীজনক ন্যায় দি তেওঁ নিজৰ পথ ল'লে। ভিডিঅ'টো যদি ভাল লাগিল অনুগ্ৰহ কৰি লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।